নমস্কার, অন্যটি ভিডিওলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আজি আকৌ ওলালোঁ আমি গণেশগুৰিলৈ। গণেশগুৰিলৈ যাম আজি, আমাৰ আজিৰ পৰা আজি গণেশগুৰিত আছে। গণেশগুৰি বুলি ক'লে আচলতে নাটক কৰা মাদকতাই বেলেগ গণেশগুৰিত। গণেশগুৰিত এটা উৎসৱমুখৰ পৰিৱেশ হৈ থাকে আৰু সেই পৰিৱেশত নাটক কৰা মানে থিয়েটাৰ মানুহখিনিয়ে জানে আচলতে গণেশগুৰিত নাটক কৰি কেনেকুৱা লাগে। ইমান বেছি ভাল লাগে, ইমান বেছি উৎসাহ লাগে, ইমান বেছি আমি মানে গণেশগুৰি বুলি ক'লে কিবা হৈ থাকোঁ। আগতে তেনেকৈ আছিলে দুৰ্গা পূজা, ৰাস বুলি ক'লে একদম বেলেগ এটা উৎসৱমুখৰ যেনেকুৱা পৰিৱেশ হয়, গণেশগুৰি বুলি ক'লে সেই ঠিক তেনেকুৱা এটা পৰিৱেশেই হয়। তাকে গণেশগুৰিলৈ বুলি ওলাই লৈছোঁ, ৰেডি হৈ গ'লোঁ। খুব সোনকালে যাব লাগে আচলতে, খুব যান জঁটৰ সৃষ্টি হয়, সেইকাৰণে খুব সোনকালে ওলোৱা হয় গণেশগুৰিলৈ বুলি ক'লে। কেতিয়াবাতো বেছি দূৰ থাকিলেতো নাইট জাৰ্ণিয়ে কৰা হয় গণেশগুৰিলৈ। সব মানুহবিলাক হোটেলে হোটেলে থাকিবলৈ দিয়ে যে, হোটেলে হোটেলে থাকিবলৈ দিলে কি হয়, বেছি দেৰি কৰিলে যান জঁটৰ সৃষ্টি হয়, সেইকাৰণে অসুবিধা হয় বা গাড়ী চাড়ী বস্তু নমাবৰ কাৰণে। সেইকাৰণে খুব সোনকালে যোৱা হয়। আমিও খুব সোনকালে যাম বুলি ভাবিছোঁ, ৰেডি হৈ আছোঁ। সেইকাৰণে যাওঁতে আচলতে বাছখনে আমাক লৈ যাব, যিটো ৰাস্তাত যাম সেইটো ৰাস্তাতে আমি আছোঁ, বাছখনে উঠাই লৈ গুচি যাব আমাক। সেইকাৰণে ৰেডি হৈ আছোঁ, বস্তু চস্তু পেকিং কৰা হৈ গৈছে। এটা উৎসৱমুখৰ পৰিৱেশ কৰিবলৈ গৈ আছোঁ গণেশগুৰিত। আমাৰ চাৰিদিনীয়া, এবাৰ চাৰিদিনীয়া কৰিম, 24, 25, 27, 27 ছেপ্টেম্বৰ। আমাৰ আজিয়ে লবিতা নাটকখনৰ তিনিটা শ্ব' লগাইছে। আমি যোৱাকালি প্ৰচেছন কৰিব গৈছিলোঁ, সাংস্কৃতিক এটা শোভাযাত্ৰা কৰিছিলোঁ গণেশগুৰিত গৈ পেলাই, গোটেই আমাৰ আৰ্টিষ্টখিনি গৈছিলোঁ। গতিকে শোভাযাত্ৰাটো কৰি খুব ভাল লাগিল। মই চাগে শোভাযাত্ৰাৰ ভিডিঅ' দিব পাৰিমনে নোৱাৰিম ঠিক নাই, কাৰণ অলপতে কপিৰাইট লাগি যায় নহয়, কি কপিৰাইট লাগি গ'লে কিছুমান হেৰি দিব নোৱাৰোঁ। আৰু ভিডিঅ' তেনেকৈ কৰা নহ'ল, মই যে পষ্টাৰ চষ্টাৰ লৈ তেনেকৈ আগত যাব লগা হৈছিল, মোবাইল তেনেকৈ ধৰিব নোৱাৰিলোঁ, তেনেকৈ ভিডিঅ' বিশেষ কৰা নহ'ল। যি অলপ অলপ কৰা আছিল হেৰি, যি অলপ অলপ কৰা আছিল তাকে দিবলৈ অলপ আজিৰ ভিডিঅ'টোৰ লগতে মই মিলাই পেলাই দি দিম, তেনেকৈ বিশেষ ভিডিঅ' কৰা নহ'ল, তেনেকৈ দি দিম। আৰু যোৱাকালি যিটো মই ভিডিঅ' দিছিলোঁ অঞ্জুবাৰ বাৰ্থডে'ৰ লগতে, মই যে ষ্টেজৰ ওপৰত আমাৰ গ্ৰীণ ৰুমবিলাক দেখাইছিলোঁ, বা আৰু মোৰ গ্ৰীণ ৰুম, সেইটো কপিৰাইট লাগি গ'ল, মই জনা নাছিলোঁ। সৰুকৈ বাজি আছিল মিউজিকটো, যেতিয়া মই হেৰি কৰিছিলোঁ ষ্টেজৰ ওপৰত ভিডিঅ' কৰি আছিলোঁ, তেতিয়া সেইখিনি সময়ত আমাৰ মিউজিকত এটা সৰুকৈ কিবা গান বাজি আছিল, মই জনা নাছিলোঁ যে সেইটোতে ইমান কপিৰাইট লাগিব বুলি ভবা নাছিলোঁ, আৰু লাগি গ'ল। মই এতিয়া সেইটো কি কি ক'ত কি কৰিব লাগে নাজানো। আপোনালোকে ইমান চালে, ইমান মৰম দিলে, ভিডিঅ'টোত ইমান বেছিকৈ চাইছিলে, এতিয়া ভিডিঅ'টো ডিলিট কৰিবলৈও মোৰ বেয়া লাগিছে। কপিৰাইটটো কেনেকৈ কেনচেল কৰে সেইটো মই নাজানোৱেই, মই বহুত কামেই নাজানো আচলতে। মই লাহে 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 অলপ অলপকৈ শিকি আছোঁ, শিকিবলৈ মানে সময় নোপোৱা হৈছোঁ নহয়, সময়নো কোনখিনিত পালোঁ, ৰাতি শ্ব' কৰি আহোঁ যিখিনি সময় পাওঁ, উঠি শুই উঠি টোপনিটো সিমান তেনেকৈ জানেই নহয়, ৰাতি টোপনি মৰা নিচিনা দিনতনো ক'ত হ'ব। ৰাতি যিমানেই ৰাতি লাগিলে, ৰাতি প্ৰায় ছঘণ্টামান মাৰিলে ফ্ৰেছ ফ্ৰেছ লাগে, কিন্তু দিনত যিমান টোপনি মাৰিলেওতো টোপনি মৰা নহয় বা টোপনিটো ভাল নহয়। সেইকাৰণে কি হয়, যিখিনি সময় পাওঁ সেইকণ সময় ভিডিঅ' বনাওঁ, আৰু মানে ভালকৈ বহি শিকিবলৈ মানে মই একো পোৱাই নাই, আৰু ভাল জনা মানুহৰ ওচৰত বহিব লাগিব, ভাল জনা মানুহ তেনেকৈ মাতি আনি বা শিকাৰ তেনেকুৱা কোনো সুযোগেই পোৱা নাই মই। সেইকাৰণে বহুত কামেই নাজানো, কপিৰাইট লাগিলে কি কৰে কি নকৰে। ইমান মানুহে আপোনালোকে ভিডিঅ'টো চাই দিলে, ইমান মেছেজ দিছে, মেছেজৰ ৰিপ্লাই দিবলৈও মোৰ বেয়া লাগিছে মানে, হেৰি মেছেজৰ ৰিপ্লাই দিম কিন্তু মই ভিডিঅ'টো ডিলিট কৰি দিব লগা হৈ যায়, যদি মই ভিডিঅ'টো নাইকিয়া কৰি দিব লগা হয় তেতিয়া মোৰ বেয়া লাগিব, সেইকাৰণে মনটো বেয়া লাগি গৈছেগৈ মানে। আৰু সেইকাৰণে মই যোৱাকালি যিটো সাংস্কৃতিক শোভাযাত্ৰা হৈছিলে তাৰ ভিডিঅ' কিছু অংশ বনাইছিলোঁ, দিবলৈ বেয়া লাগিছে নহয়। ভূপেন হাজৰিকাৰ কিছু গান চলি আছিলে, আৰু বিহু এটা গ্ৰুপ আহিছিলে, বিহু গ্ৰুপটোৰ বিহু চিহু আছিলে, পেপা চেপা বজাইছিলে, এতিয়া দিবলৈকে বেয়া লাগিছে। সেইটো যদি আকৌ কপিৰাইট লাগি যায়, ইমান কষ্ট কৰি বনোৱাৰ পিছত যদি কপিৰাইট লাগি যায় বৰ দুখ লাগে মানে, বৰ বেয়া লাগে। অলপ অলপ সময় পাওঁ সেই মাজতে ভিডিঅ'টো বনাওঁ, তাৰপিছতো কপিৰাইট লাগি যায়, বৰ বেয়া লাগে মানে, ইমান দুখ লাগিছে। মই এতিয়া কি কৰিম, যদি কপিৰাইট লাগিলেতো উপায় নাই, অঞ্জুবাৰ বাৰ্থডে ভিডিঅ'টো হয়তো ডিলিট কৰিব লগা হয়, কিন্তু মই এদিন আৰু ভালকৈ এটা ভিডিঅ' বনাই আপোনালোকক হেৰি ভিডিঅ'টো দি দিম, গ্ৰীণ ৰুমৰ ওপৰত যিটো দেখাইছিলোঁ তেনেকৈ আকৌ এটা ভিডিঅ' বনাই পেলাই মই আপোনালোকক দি দিম, আপোনালোকে চাব দেই, আকৌ চাব। মই বনাম এদিন মিউজিক নথকা অৱস্থাত, গান চান নলগোৱা অৱস্থাত অলপ সোনকালে গৈ বনাবলৈ চেষ্টা কৰিম। আৰু গণেশগুৰিলৈ যিহেতু গৈ আছোঁ, একদম উৎসৱ মুখৰ এটা পৰিৱেশ। আজিয়ে 24 তাৰিখৰ দিনাখনে লবিতা তিনিটা শ্ব' দিছে, আৰু 25, 26ত আমি 4টাকে দৰ্শন কৰিম। মেটিনী শ্ব' হ'ব, দিনতে হ'ব, দিনৰ শ্ব'টো হ'ব, মেটিনী শ্ব' হ'ব। আৰু আটাইতকৈ ডাঙৰ খবৰটো আপোনালোকক দিবলৈ গৈ আছোঁ, আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মাদেৱে আমাৰ লবিতা নাটক চাবলৈ আহিব, আটাইতকৈ ডাঙৰ কথা, তাতকৈ সুখৰ খবৰ আৰু আমাক নালাগে। গণেশগুৰিত আচলতে সকলো ফালৰ পৰা আহিবলৈ সুবিধা, একদম মিডল পইণ্ট হয়তো গণেশগুৰি বুলি ক'লে, গতিকে অসমৰ যিকোনো ঠাইৰ পৰা আহি আমাৰ শিল্পীসকলে হওক, যিকোনো মানুহ আহি যিকোনো কামৰ কাৰণে আহি
তাতে থকাৰ পিছত বা যিকোনো ফালৰ পৰা গণেশগুৰিলৈ আচলতে নাটক আহিবলৈ সুবিধা সেইকাৰণে আচলতে গণেশগুৰিত এটা একদম ডাঙৰ বেলেগ ধৰণৰ এটা পৰিৱেশ হৈ থাকে আমাৰ মনবিলাক মানে বেলেগ ভাল লাগি থাকে বেলেগ এটা ভাল লগা পৰিৱেশ হৈ থাকে গতিকে কোনোবা কোনোবা যদি মোৰ ফ্ৰেণ্ড আছে আহি যাব নাটক চাবলৈ গণেশগুৰিত লভিতা তিনিটা শ্ব' দিব আৰু লাষ্ট নাইট লভিতা দিব মুখ্যমন্ত্ৰী ডাঙৰীয়া লাষ্ট নাইটহে বোধহয় আহিব পাৰিব বুলি শুনিছোঁ তাৰমানে আজি অহা কথা আছিল 24 তাৰিখে 24 তাৰিখে তেওঁ আহিব নোৱাৰে তেওঁ আহিব 27 তাৰিখে আহিব 27 তাৰিখে লভিতা চাবৰ কাৰণে আহিব লভিতাখন যিহেতু জানে সকলোৱে জানে আমি যোৱাকালি লভিতাক লৈ প্ৰচেছন কৰিছিলোঁ সাংস্কৃতিক শোভাযাত্ৰাটো কৰিছিলোঁ এক জ্যোতিপ্ৰসাদ আগৰৱালাক একাজলি শ্ৰদ্ধাঞ্জলি জ্বলাই তেওঁক পুনৰ সোঁৱৰাই সেই বীৰ শ্বহীদসকলক সোঁৱৰি অসমলৈ আৰু নৱপ্ৰজন্মই জানিব লগা যিহেতু বহুত কথা আছে নতুন এটা জাগৰণৰ সৃষ্টি কৰাৰ উদ্দেশ্যে 75 সংখ্যক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি যিহেতু লভিতা নাটকখন লোৱা হৈছে সেই বীৰ শ্বহীদসকলক সোঁৱৰি সেইকাৰণে আচলতে কালি শোভাযাত্ৰাটো কৰা হ'ল খুব ভাল লাগিল এনেই বিৰাট ভয় খাই আছিলোঁ এবাৰ বা গণে যিমানহে ৰ'দ আছিল যিমান গৰম আছিল ভাবিছোঁ আমি ইমান দূৰ চানমাৰি ফিল্ডৰ পৰা গণেশগুৰিলৈ গোপালবড়ো হাইস্কুল খেলপথাৰলৈ ধেমালি দূৰ নেকি ইমান দূৰ আমি খোজকাঢ়ি যাব লাগিব বা ইমান দূৰ আমি প্ৰচেছন কৰি যোৱাটো সম্ভৱ নহয় খোজকাঢ়ি অৱশ্যে যোৱাটো সম্ভৱ নহয় খোজকাঢ়ি আমি যোৱা নাছিলোঁ আধা ৰাস্তালৈকে গৈ আমি আধাৰ পৰা হেৰি উঠি দিলোঁ ডি আইবিলাকত উঠি দিলোঁ ডি আইবোৰ তেনেকৈ ৰেডি কৰি ৰাখিছিলে নিউজত হয়তো কোনোবা কোনোবা চাইছে পাইছে মোক মেছেজো কৰিছে কোনোবা দুগৰাকী মানে যে বাইদেউ আপোনাক নিউজত দেখিছিলোঁ এনেকৈ কৈ আছে আৰু কোনোবা এগৰাকী কি আছিলে তাইৰ নামটো পুতুককৈ পাহৰিলোঁ চানমাৰিত বোলে তাই দেখিছিল মোক চিঞৰি মাতিম বুলিও ভাবিছিল বোলে কিবা নামাতিলে তাই জানো নামাতা হ'লে ভাল লাগিল হয় কিন্তু হেৰিত থাকিলোঁ যে সেইখিনি সময়ত বেলেগ এটা হেৰি কৰি থকা যায় বেলেগ এটা হেৰিয়াত তাৰপিছত আহিলোঁ গণেশগুৰিলৈ বুলি যাবলৈ ওলাইছোঁ খুব উৎসাহ খুব মনটো ভাল লাগি আছে ইমান শ্ব' কৰিম ইমান শ্ব' কৰিম চাৰিদিনত কিমানটা শ্ব' কৰোঁ ঠিক নাই গতিকে খুব ভাল লাগি আছে আৰু যদি মোৰ কোনোবা চিনাকি আছে আহি যাব নাটক চাবলৈ মই নাটক কৰা ছোৱালীটো আমি 4টা 4টা দৰ্শনী কৰিমেই দুদিন লভিতা আজি 3টা কৰি শেষত লাষ্ট নাইটত আকৌ এটা কৰিম স্পেচিয়েলি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কাৰণে গতিকে কোন কোন আছে আহি যাব ওলাই গ'লোঁ গুৱাহাটী গণেশগুৰি গুৱাহাটীতে অৱশ্যে ভালেকেইটা পেণ্ডেল আছে দেই এইবাৰ আমাৰ প্ৰায় 7টামান আছে তথাপিতো গণেশগুৰিৰ নিচিনা নহয় যিমানে যি নকওক গুৱাহাটীত যিমানে পেণ্ডেল নাথাকক গণেশগুৰিৰ নিচিনা সেই পৰিৱেশটো নহয় আৰু গণেশগুৰিলৈ যিহেতু আহিবলৈ যিকোনো ঠাইৰ পৰা সুবিধা সেইকাৰণে প্ৰায় মানুহখিনিয়ে গণেশগুৰি নাটক চাবলৈ আহে সেইটো কাৰণে সুবিধা আচলতে সেইটো ভিডিঅ' যোৱাকালি ভিডিঅ'টো ডিলিট কৰিব লাগিব কাৰণে মই দুঃখিত আৰু সাংস্কৃতিক শোভাযাত্ৰাৰ কিছু অংশ আজিৰ ভিডিঅ'টোৰ লগতে মই লগাই দিম বাৰু অলপমান অৰুণ কি হৈছা সেইটো জমি আহিছে গাড়ীৰ ভিতৰত অৰুণে সেয়া কি বনিছে সিহে জানে আৰু এইখন এখন গাড়ী সৈখন এখন গাড়ী আমাৰ আজি এগৰাকী সেয়া অকল শোভাযাত্ৰা কৰিব যেন লাগিছে সৌ আগতে ফ্লেগ শ্লেগ লৈ ক'ব নোৱাৰা আছে আহিলা আমাৰ আনিব আহি গ'ল আৰু এই বৰ্ষত আমি এটা কথা ক'বই লাগিব যিমান ঠাইত ইতিমধ্যে আমি প্ৰদৰ্শন কৰিলোঁ লভিতা নাটকখন ভূয়সী প্ৰশংসা কৰিছে বৰ্তমান আৰু যেতিয়া নাটকখনৰ শেষত বিশ্ববিজয় নজোৱান যেতিয়া আমি সংগীতেৰে আমি আগুৱাই আহোঁ দৰ্শকৰ ওচৰত যেতিয়া দৰ্শকে থিয় হৈ হাত চাপৰি বজায় তেতিয়া হৈছে
বহুত মৰ গৰাকী দেৱলৈ আমাৰ গোটেই অসমীয়া জাতিটোৰ মাজলৈ শ্ৰদ্ধাঞ্জলি আৰু সেই শ্ৰদ্ধাঞ্জলি যেতিয়া আমি দেখা পাওঁ অনুভৱ হয় তেওঁৰ ভিতৰত এটা সাংঘাতিক গৌৰৱ গৌৰৱবোধ কাম কৰিছে আৰু সেই গৌৰৱবোধে আমি আটাইবোৰ জানি পাৰে। আহি আমি গণেশগুৰি গোপাল বড়ো হাইস্কুল খেলপথাৰ পাই গ'লোহি। অলপ সময় গাড়ীত উঠি আহিলোঁ, আকৌ আমি গণেশগুৰি ব্ৰিজৰ তলৰ পৰা আৰু গাড়ীৰ পৰা নামি আৰু খোজকাঢ়ি গণেশ মন্দিৰ হৈ পেলাই এপাক ঘূৰি আহিলোঁ। খুব ভাল লাগিল শোভাযাত্ৰা কৰি, শোভাযাত্ৰা সামৰণি মাৰিলোঁ। আহি আছোঁ, বতৰটো বৰ ভাল নহয়, একদম মানে গোমা কৰি থৈছে। বৰষুণ দিলে কিন্তু বেয়া লাগিব দেই। একদম বতৰটো গোমা কৰি আহিছে, বতৰটো বেয়া কৰি আহিছে। ঠাই ঠাই ক'ৰবাত ক'ৰবাত বৰষুণ দি আছে। বতৰটো বেয়া হ'লে বৰ বেয়া লাগিব নহয়। গণেশগুৰি আহি পাই গ'লোঁ, পাই নিউজ 18ৰ প্ৰগ্ৰেম এটা আছিলে। অৰুণে অৰুণে এদিনাখন ক'লে, কওঁতে মই একো গম নাপাওঁ প্ৰগ্ৰেমটোৰ কথা কি হ'ব কি নহ'ব। আহিয়ে মেকআপ লৈ লৈ দেখিছানে, মেকআপ লৈ লৈ মেকআপ লৈ এতিয়া বহি আছোঁ, প্ৰগ্ৰেমটো আৰম্ভ হ'ব, সকলোৱে বহি আছোঁ মেকআপ লৈ। মই অলপ দেখাই দিছোঁ আৰু এইটো যিহেতু পূজাৰ শ্ব', গতিকে মন হৈছে দেৱীজনী আৰু আমাৰ আমি এতিয়া আছোঁ মহিষাসুৰ। পূজাৰ শ্ব' বুলি মই একদম নাজানো, ফ্ৰক চক পিন্ধি গুচি আহিলোঁ, কি হয় ক'ব নোৱাৰোঁ। তাৰমানে মই পাইছোঁ ঠিক 12 বজাত মাতিছিলে তেওঁলোকে, 12 বজাত মই ঠিক নামিছোঁহি। নমাৰ লগে লগে মঞ্জিলে ফোন কৰিছে, মোনা তোমাৰ হৈছেনে, ৰুমলৈ দৌৰি দৌৰি গৈছোঁ, বাকী বস্তু নিবলৈ আছে, দৌৰি দৌৰি ৰুমত কিবাকৈ মোৰ বেগ এটা থৈ ৰুমটো লৈ কাপোৰটো সলাই মই দৌৰি দৌৰি আকৌ গুচি আহিছোঁ। মানে অকণো একো ভাবিবলৈ সময় নাপালোঁ আৰু প্ৰগ্ৰেমটোৰ কথা মই এবাৰ জনা নাছিলোঁ আচলতে, সেইকাৰণে চবে ধুনীয়াকৈ শাৰী চাৰি পিন্ধি ল'লে। মই কিন্তু একদম গম নাপাওঁ পূজা প্ৰগ্ৰেম বুলি, আজি বিৰাট লাজ পাম দেই। মই মেকআপত দেখিছেনে, মেকআপ দিনত মেকআপ, আজিও দিনত মেকআপ, মুঠতে মেকআপ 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 কৰা কথা এটা আছে। মানে আহি পাই মোক এদিনাখন আমাৰ মঞ্জিলে ক'লে যে এনেকৈ নিউজ 18ত শ্ব' এটা আছে, টক শ্ব' এটা কৰিব লাগিব, মোনবা 12 বজাত পাব লাগে। কিন্তু আমি 12:12 বজাত মই পেণ্ডেলত নামিছোঁহে, ইমান দৌৰা দৌৰি হ'ল। নামিয়ে মই ববি আমাৰ যিজনে ৰুম চাই দিয়ে, ৰুম মেনেজমেণ্ট দাদাজনক কৈছোঁ, আপুনি ৰুমটো ক'ত আছে মোক দেখাই দিয়ক, মই বস্তুকেইটা থৈ ববিক বেলেগ এটা ল'ৰাৰ লগত দায়িত্ব দি বস্তুখিনি দঙাৰ কাৰণে দায়িত্ব দি মই দৌৰি দৌৰি গৈছোঁ আচলতে গণেশগুৰি একেবাৰে ওচৰতে নিউজ 18ৰ অফিচটো। তালৈ গ'লোঁ, শ্ব'টো কৈছিলে তেওঁলোকে 12 বজাত বুলি, কিন্তু শ্ব'টো কৰোঁতে কৰোঁতে অলপ দেৰি হ'ল। আপোনালোকে দেখিবলৈ পাব 10ৰ দিনা শ্ব'টো বাজিব নিউজ 18ত, সেইটো কাৰণে গুচি যাব লগা হ'ল। দৌৰি দৌৰি গ'লে মেকআপ কৰিলে তেওঁলোকে, চুলি হেয়াৰ ষ্টাইল কৰিলে, এয়া ধুনীয়াকৈ ভাল লাগিছে মোক, নহয়নে কওকচোন ভাল লাগিছে নাই ক'বচোন আপোনালোকে। এয়া ধুনীয়া লাগিছে, ধুনীয়াকৈ মেকআপ কৰি দিলে। আহিলোঁ, মেকআপ নোমোহাকৈ আহি গ'লোঁ, এতিয়া বাজিলে 3:30। এতিয়া অলপ কিবা অলপ খাই ভাত অলপ ববিক কৈছোঁ, ববি গাটো বেয়া, জ্বৰ, উপায় নাই। তাৰপিছতো টাইম মই কৈছোঁ তুমি ভাত যদি পাৰা বনাবা কিবাকৈ, ভাত কেইটামান খাই এতিয়া আকৌ শ্ব'লৈ দৌৰিব লাগিব। 3টা শ্ব' হ'ব আজি গণেশগুৰিত, সেইটো কথা জানে। গণেশগুৰি বুলি ক'লে এটা বেলেগ এটা উৎসৱ, পূজা পূজা লাগিলে আপোনালোকৰ যেনেকুৱা হয় বা পূজা পূজা পূজাত যেনেকুৱা এটা অনুভৱ হয় মানুহবিলাকৰ, আমাৰ গণেশগুৰিত ঠিক তেনেকুৱা হয়। পূজা পূজা পেণ্ডেলকেইটা কথা নকওঁৱে বাৰু, পূজাকেইটাতো পূজা পূজাই পেণ্ডেল হয়, কিন্তু গণেশগুৰি পেণ্ডেলটো, বিশেষকৈ গণেশগুৰি পেণ্ডেলটো আমাৰ পূজা পূজা নিচিনা হয়, তেনেকুৱা এটা হৈ আছে। গোটেই 3টা শ্ব' হ'ব, দৌৰা দৌৰিকৈ মেকআপ ৰিমুভ কৰি উঠোৱা, মেকআপ উঠাই মেলি এতিয়া আকৌ তালৈ যাম, আকৌ তাতো মেকআপ কৰিবই লাগিব। গতিকে আজিলৈ বাই বাই, আজিলৈ বাই বাই, আকৌ এটা বেলেগ ভিডিঅ' লগ পাম, বাই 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 বাই।